হয় নস্কাৰ বন্ধুসকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰী দুহেজাৰ একৈছ বৰ্ষত আছাম পল্টিং বা পে থাউজেণ্ড টুৱেণ্টি ওৱান এণ্ট্ৰেন্স এক্সাম চি এলটমেণ্ট আহি গৈছে চিট পাইছে কিন্তু এডমিশ্যন লোৱা নাই চ' তেওঁলোকৰ বাবে আজিৰ ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব কাৰণ যিসকল এডমিশ্যন লোৱা নাই তেওঁলোকে কেনেকৈ মোবাইলতে এই ডকুমেণ্টবোৰ আপলোড কৰিব কেনেকৈ কি কৰিব তো সকলোখিনি এই ভিডিঅ'টো আপোনালোকক আলোচনা কৰিম কাৰণ সকলোৰে লগত পি চি বা কম্পিউটাৰ আৰু সকলোৰে লগত নাই চ' আপোনাৰ নিজৰ হাতত থকা মোবাইলটোৰে আপুনি যিখন মোবাইলৰে ভিডিঅ'টো চাই আছে সেইখন মোবাইলৰে আপোনালোকে এই এডমিশ্যনটো ল'ব পাৰিব তো কেনেকৈ কি কৰিব লাগিব গোটেই গোটেইখিনি প্ৰচেছ এইটো ভিডিঅ'টো আপোনালোকৰ মোবাইলতো মই দেখুৱাম ত' ভিডিঅ'টো আপোনালোকলৈ চাই থাকিব ডি টিৰ অফিচিয়েল ৱেবছাইট আহিব কাউঞ্চিলিং ইয়াতে প'ৰ্টেলত ক্লিক কৰিব অক' বৰ্তমান ক্লিক কৰিব ইয়াৰ পিছত কি লগ ইন বৰ্তমান ক্লিক কৰিব লগ ইন বৰ্তমান ক্লিক কৰি আপোনালোকে ইয়াতে ৰোল নম্বৰ ডেট অফ বাৰ্থে আপোনাৰ ইয়াতে লগ ইন হ'ব লাগিব ইয়াতে মই অলৰেডি লগ ইন হৈছোঁ ইয়াতে এনেকুৱা আহি গৈছে চ' এনেকুৱা হোৱাৰ পিছতে আপোনালোকে কি কৰিব লাগিব ইয়াতে ভিজিট মাই এডমিশ্যন প'ৰ্টেল ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা আহি যাব আপোনালোকক মই ইয়াতে ৰোল নাম্বাৰটো দেখুৱাব পৰা নাই চ' আপোনালোকে কি কৰিব স্কুল ডন কৰিব আৰু তেওঁ ইয়াতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চতে ইয়াতে চিলেক্ট কৰিছে প্ৰথম যিটো প্ৰিফাৰেঞ্চ দিছে সেইটোতেই পাই গৈছে চ' ইয়াতে কি কৰিম ইয়াতে চাওক প্লিজ কনফাৰ্ম হে দে ইউ ৱান্ট টু এক্সেপ্ট দ্য এবপ চ' এইটো আমি কি কৰিম ইউজ কৰিম এইটো কিছুমানে নকৰিছে এনেকুৱা কেছ অলৰেডি মোৰ হাতত আহি গৈছে চাওক তেওঁলোকৰ কি হোৱাৰ পিছত মই ট্ৰাই কৰি আছোঁ তেওঁলোকৰ ছ'লভ কৰাৰ বাবে ত' ইয়াতে কি কৰিম ইয়াতে মই ইউজ কৰিম কিছুমানে ইয়াতে ন ইয়াতে চিলেক্ট কৰিছে লগলৈ কেঞ্চেল হৈ গৈছে ইয়াতে কি কি কৰিব লাগিব ইয়াতে চাওক প্ৰথম দিয়া হৈছে যে ইয়াতে ফাতে আপলোড কৰি ল'ব অ প্ৰথমতে আপলোড কৰিব লাগিব এক্সেপ্টেঞ্চ লেটাৰ ইয়াতে মই ক্লিক হেয়াৰটো আপলোড ইয়াতে ক্লিক কৰিম আৰু ইয়াতে ফাইলত মই ক্লিক কৰিম ফাইলত ক্লিক কৰাৰ পিছত মই ইয়াতে থ্ৰী লাইনত ক্লিক কৰিম আৰু ইয়াৰ পিছত মই যোৱাত এই ফাইলটো ৰাখিছোঁ অৰ্থাৎ ডকুমেণ্টকেইটা মই ইয়াতে ঠিক ঠাক কৰি ৰাখিছোঁ অৰ্থাৎ তৈয়াৰ কৰি ৰাখিছোঁ মই তাতে গৈছোঁ তাতে যোৱাৰ পিছতে ইয়াতে সেইটোৰ পৰা আমি এইটো বিচাৰি উলিয়াই এইটো দি দিম ইয়াতে মই এইটো ছেভ কৰি ৰাখি দিছোঁ ইয়াতে একচেপটেঞ্চ লেটাৰ মই ইয়াতে দি দিলোঁ চাওক এইটো আহি গৈছে এইটো হৈ আছে মই ইয়াত অ'পেন কৰিম মই আপোনাক দেখুৱাম এবাৰ ইয়াৰ ওপৰত মই ক্লিক কৰিম ইয়াৰ ওপৰত যেতিয়া ক্লিক কৰিম ইয়াৰ পৰা ইয়াতে এক্সেপটেঞ্চ লেটাৰটো কিন্তু ইয়াতে আহি গৈছে চ' এনেকুৱা পিছত আপোনালোকে ইয়াতে ক্ল'ছ আছে ইয়াতে ক্লিক কৰি দিব দুই নম্বৰত অপশ্যন আছে অৰ্থাৎ অপশ্যনটো আপলোড পাৰ্ট এ ফৰ্ম অনলি পি ডি এফ এইটোত আপলোড কৰিব লাগিব সেইটো আপোনালোকে ক্লিক সেৱাৰ প্ৰথমত ক্লিক কৰিব আৰু ইয়াতে ফাইলত ক্লিক কৰিব আৰু ইয়াতে আপোনালোকে কি কৰিব লাগিব যিটো পি ডি এফ আছে সেইটো আপোনালোকে ইয়াতে আপলোড কৰি দিব লাগিব চ' এনেকুৱা অহাৰ পিছতে কি কৰিব লাগিব ইয়াতে চেম্বলি ইয়াতে কি কৰিব লাগিব নেক্সট ইয়াতে ট্ৰেকমাৰ্ক দিব ইয়াতে পি আৰ চি এখন আছে ইয়াতে দি দিব পি আৰ চি এখন এনেকুৱা আছে এনেকুৱাকৈ ইয়াতে আহি যাব চিম্পলি এনেকুৱা অহাৰ পিছতে সেইটো আপুনি এবাৰ চেক কৰিব ডিক্লেৰেশ্যন ফৰ্মখন দি দিছে ইয়াৰ পিছত কি কৰিব ইয়াতে চাওক ফাইনেল ছাবমিট আছে চিম্পলি আপোনালোকে ফাইনেল চেভেন বটমত ক্লিক কৰি দিব ফাইনেল চেভেন বটনত যেতিয়া ক্লিক কৰি দিব এইটো চাওক ছাবমিট হৈ যাব ছাবমিট হোৱাৰ পিছতে কি আহিব ইয়াতে চাওক মই আপোনাক দেখুৱাব বিচাৰিছোঁ ইয়াতে চাওক এক প্ৰিণ্ট আহি গৈছে চ' ইয়াতে কি কৰিম প্ৰিণ্ট অপশ্যন ক্লিক কৰিম একো প্ৰিণ্ট কাৰণ প্ৰিণ্ট কৰি ৰাখি দিম ইয়াতে আহি গৈছে গোটেইখিনি আহি গৈছে ইয়াতে তলত চাওক কিবা কিবি লিখা আছে ইয়াতে নাই আপগ্ৰেশ্যনটো ইয়াতে নাই কাৰণ তেওঁ প্ৰথম যিটো প্ৰিফাৰেঞ্চ সেইটোতে পাইছে যাৰ বাবে তেওঁৰ আপগ্ৰেশ্যনটো দিয়া নাই চ' প্ৰথম প্ৰিফাৰেঞ্চটো পাই গৈছে তো এনেকুৱা কিন্তু আপোনাক মোবাইলতে এইখিনি আপলোড কৰিব পাৰে ইয়াতে চাওক মই দুই মিনিটৰ ভিতৰতে সকলোখিনি মই আপোনালোকক দেখুৱাই দিছোঁ এনেকুৱা আপোনালোকে আপলোড কৰি দিলেই হৈ যাব তোমালোক যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাগজ যদি বেলেগ সিহঁতে প্ৰেছ কৰি দিব আৰু আপুনি যদি কিবা অসুবিধা পাইছে কিবা বুজিব পৰা নাই তেনেহ'লে কমেণ্ট কৰিব নিশ্চয় মই আপোনাক কমেণ্টৰ এন্সাৰ দিবলৈ চেষ্টা কৰিম